গুৰুসূত্ৰ কোচিং চেণ্টাৰ আমি আজি আজি আমাৰ প্ৰৱেশদ্বাৰ মুকলি হৈছে আৰু আমাৰ এই প্ৰৱেশদ্বাৰ মুকলি কৰা পৰ্বত আজি আমাৰ শ্ৰদ্ধাৰ সহবাহী জ্যেষ্ঠ বিশিষ্ট অতিথি কমলচন্দ্ৰ বৰদলৈদেৱে আজি প্ৰৱেশদ্বাৰ মুকলি কৰিছে আৰু আমাৰ অৰুণজ্যোতি যুৱক সংঘৰ সম্পাদক শ্ৰীযুত যতীন ডেকাদেৱে আমাৰ সভাপতি গ্ৰহণ কৰিছে আৰু বিশিষ্ট অতিথিবৰ্গ সভা চলি আছে আৰু আমাৰ এই আজি অৰুণজ্যোতি আমাৰ আজি গুৰুসূত্ৰ কোচিং চেণ্টাৰ মানে যিটো পাতিবলৈ যিটো আমি প্ৰস্তুতি কৰিছিলোঁ তাত আমাৰ সহযোগিতা স্বৰূপে আমাৰ শ্ৰী গণেশ বিশ্বাস কাশ্যপ্ৰতিম বৰদলৈ ৰাহুল কলিতা আৰু আমাৰ গাঁৱৰে হওক বা বিভিন্ন প্ৰান্তৰ পৰা প্ৰায় সকলো লোকৰে শুভেচ্ছা আছে আৰু তেওঁলোকে আমাক যথেষ্ট প্ৰেৰণাত আজি আমাক যথেষ্ট সহায় কৰিছে আৰু এই গুৰুসূত্ৰ কোচিং চেণ্টাৰ পতাৰ মেইন কাৰণটো হৈছে যে আমাৰ মৰিগাঁও জিলাৰ ধৰি লওক বিভিন্ন গাঁও যেনে ধৰি লওক চৰাইবাহীয়ে হওক বা তেনেকুৱা গাঁওবিলাক দেখিছোঁ প্ৰায় বহুত শিক্ষাৰ ক্ষেত্ৰত যিটো প্ৰসাৰ হৈছে ঠিক তেনেদৰে আমাৰ এই নখণ্ডা বা বেচাবতী আজি যিটো এৰিয়া সেই এৰিয়াটো হয়তো মানুহে কি হয় যে এটা ধৰি লওক শিক্ষাৰ দিশত এটা পিছপৰা এটা অঞ্চল হিচাপে সকলোৱে গণ্য কৰে প্ৰায় মানুহে গণ্য কৰে আৰু সেই এতিয়া দেখিছোঁ যে শিক্ষাৰ প্ৰসাৰে আজি গোটেই বিশ্বত যেনেদৰে মানুহৰ জীৱনদণ্ড মানদণ্ড উন্নতি কৰি তুলিছে আৰু তেনেদৰে আমাৰ আজি নখণ্ডা বা বেচাবতী সেই অঞ্চলটো আমি কেনেদৰে গোটেই ছাত্ৰ ছাত্ৰীখিনিক একত্ৰিত কৰি আমি ভাল শিক্ষা প্ৰদান কৰি যাতে বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাত অৱতীৰ্ণ হয় তেওঁলোকে সুনাম কঢ়িয়াই আনিব পাৰে তাৰ প্ৰচেষ্টাৰে আজি আমি গুৰুসূত্ৰ কোচিং চেণ্টাৰ আজি আমি আৰম্ভণি কৰিবলৈ ওলাইছিলোঁ আৰু সেই প্ৰৱেশ আজি এই গুৰুসূত্ৰ কোচিং চেণ্টাৰৰ বিশিষ্ট অতিথিসকলে আমাক যথেষ্ট অনুপ্ৰাণিত কৰিছে আৰু তেওঁলোকৰ বক্তব্যই আমাক আৰু আগবাঢ়ি যোৱাত আমাক যথেষ্ট পৰিমাণে সহায় কৰিছে।